আমি আচলতে অসমৰ বিভিন্ন জেগাত গৈছোঁ আৰু যিমান পাৰোঁ এনেকৈ মিডিয়াত কভাৰ কৰিছোঁ, মানে যাতে ডিজিটেলি কথাবোৰ, আজিকালি যিহেতু ছ'চিয়েল মিডিয়া বহুত এক্টিভ, যাতে মানুহবোৰে গম পায়। আৰু বতৰ আৰু পৰীক্ষাৰ কাৰণে চবতে যোৱাটো সম্ভৱো নহয়। কিছুমান কলেজে আমাক যিসকলে মাতিছে, মানে আমি তেনেকুৱা কলেজত পৰীক্ষাৰ হাৰ্ম নোহোৱাকৈ আমি গৈছোঁ। এতিয়া আজিয়ে আমি মৰিগাঁৱত গ'লোঁ, এই নগাঁৱত আহিলোঁ, নগাঁৱত আজি টাউনৰ বিভিন্ন জেগাত কৰিলোঁ, জাজৰি যাম, আকৌ মোৰ পাথৰীটো আছে, তেনেকৈ আমি বিশ্বনাথ চাৰিআলি গ'লোঁ, তেজপুৰ গ'লোঁ, লখিমপুৰ গ'লোঁ, ডিব্ৰুগড় গ'লোঁ, যোৰহাট, তেনেকৈ আমি বিভিন্ন জেগা গৈছোঁ। এতিয়া দুধনৈ যাম, গোৱালপাৰা যাম, নলবাৰী ফালে গ'লোঁ, পাঠশালা গ'লোঁ, টিহু গ'লোঁ, যিমানখিনি পাৰোঁ আমি চবেই মানে প্ৰচাৰ কৰাত আমি যিমান পাৰোঁ মানে লাগিছোঁ, যাতে মানুহখিনি অন্ততঃ চিনেমাখন আহিছে বুলি গম পাওক। আৰু ভাল লগা কথাটো হৈছে যিজন প্ৰযোজক, যে বিপুল চন্দ্ৰ দাস আৰু তেখেতৰ পৰিবাৰ, ইতি গগৈ দাস, তেওঁলোক এনেই ব্যৱসায়ী, প্ৰতিষ্ঠিত ব্যৱসায়ী। তেওঁলোকৰ ভাল লগা কথাটো হৈছে যে তেওঁলোকৰ এটা অংশ উপাৰ্জনৰ যে ব্যৱসায় নলগাই অসমীয়া চিনেমা এখন বনাবলৈ ওলাই আহিছে, তাৰ কাৰণে আমিও এই মিডিয়াতে যিহেতু জড়িত আমিও ধন্যবাদ জনাইছোঁ। আৰু আমিও দায়বদ্ধ হৈ আছোঁ যাতে চিনেমাখন ভাল পাওক মানুহে, আৰু কাৰণ আমিও যিমান পাৰোঁ এনেকৈ সুবিধাবোৰ আমি নাপাওঁতো। এতিয়া লাহে লাহে দুই এখন চিনেমা আহিছে, আমিও যিমান পাৰোঁ মানে মন দি কৰিব চেষ্টা কৰিছোঁ যাতে মানুহক মনোৰঞ্জন দিব পাৰোঁ। 5 জুলাইত আহি আছে ইমন, কোৰিঅগ্ৰাফাৰ আমাৰ সকলোৱে চিনাকি অসীম বৈশ্যদেৱৰ পৰিচালনা, ইপচনলাল বৰুৱাদেৱৰ সংগীত য'ত কণ্ঠদান কৰিছে জুবিন দাই, চকু মুদি জপিয়াম ইউটিউবত উপলব্ধ, নীল আকাশ ইমন কাশ্যপে বাগৰুম্বা বুলি গান এটাত কণ্ঠদান কৰিছে, সেইটো ইউটিউবত উপলব্ধ, টিজাৰ আদি পাবই। অভিনয় কৰিছে আমাৰ প্ৰতিভাবা আছে, সিদ্ধান্ত, দীপজ্যোতি কেওক, জুনদা, আমাৰ বিকিদা, দেৱজিৎ দা, মাধুৰীমা বা, মুন্মি ফুকন, স্নিগ্ধা গগৈ, লগতে কণমানি এগৰাকী পোষ্টাৰ দেখিছে, দেবাংশী প্ৰিয়দৰ্শনী বুলি, তেওঁ লখিমপুৰৰ, তেওঁ কৰিছে খুব ধুনীয়া কাহিনী, নবাগতা, নবাগতা কাহিনী খুব ধুনীয়া, পাৰিবাৰিক কাহিনী, মানুহে চাই ভাল পায়, চাউথ বা বলিউডৰ কপি নহয়, মৌলিক কাহিনী এটাই মৃদুল দা, মৃদুল বৰাদেৱে লিখিছে, অসীম দাই সুন্দৰকৈ পৰিচালনা কৰিছে, আৰু সকলো ধৰণৰ ৰস আছে তাত। এতিয়া আমাৰ ৰসিক চৰিত্ৰত আমাৰ দীপজ্যোতি এবাৰ চিনেমাত এনেকৈ অকণমান আহল বহলকৈ এইবাৰ প্ৰথম, এনেই টিভি স্ক্ৰীণত বা আমাৰ দুইজনকে আপোনালোকে কে কে মোহন বুলি জানেই, আমি দুইটা বন্ধু চিনেমাখনত, ধুনীয়া ধুনীয়া চিন আছে, আপোনালোকে এনজয় কৰিব, চাই ভাল পাব, কেৱল চাব আৰু আমাক অলপ প্ৰচাৰটো সহায় কৰি দিব। আমাৰ ইয়াতে ডাঙৰ কথাটো হৈছে আমাৰ ইয়াতে কোনো ষ্টাৰ নাই, আমিবোৰে চবেই যি বাহঁত আমি চবেই যি পাৰোঁ স্ক্ৰিপ্টটো বা পৰিচালক আমি আলোচনা কৰি আমাৰ জ্ঞান বুদ্ধি আমি কৰিছোঁ। সম্পূৰ্ণ মনোৰঞ্জনমূলক এখন চিনেমা, চাই ভাল পাব, পইচাটো এনেই নাযায়। থেংক ইউ। মই ইয়াৰ আগতে অসমীয়া চিনেমাত অভিনয় কৰিছোঁ, বৰষাৰবাৰ লগত খেল দি বান্ধোন বুলি, আৰু চন্দ্ৰমোদয় ছাৰৰ এপাহ ফুলিল এপাহ খৰিল, কিন্তু এইখনত মই ভালকৈ মানে প্ৰাণ ফুলি কৰিব পৰা এখন চিনেমা ইমন, আৰু হাস্যৰসিক এটা চৰিত্ৰই, সৰু চৰিত্ৰ কিন্তু গোটেই কাহিনীটোৰ লগত লিংক থকা এটা গুৰুত্বপূৰ্ণ চৰিত্ৰ, আৰু মইও বিশেষকৈ এক্সাইটেড হৈ আছোঁ নিজকে চাবৰ কাৰণে। আচলতে যিটো চৰিত্ৰ ইমান দিন ৰূপায়ণ কৰি আহিছোঁ টিভি পৰ্দাত, আৰু ৰাইজে যথেষ্ট মৰম আশীৰ্বাদ দি আঁকোৱালি লৈছে, আৰু চিনেমা পৰ্দাটো এবাৰ বেলেগকৈ ওলাবলৈ চেষ্টা কৰিছোঁ, হাস্যৰসিক যদিও অলপ কেৰেক্টাৰটো নৰ্মেল কেৰেক্টাৰ, অলপ বেলেগকৈ কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ, য'ত সিদ্ধাৰ্থ দাই হেল্প কৰিছে, আমাৰ পৰিচালক অসীম বৈশ্য ডাঙৰীয়া হেল্প কৰিছে, সাহস দিছে আমাৰ প্ৰযোজক বিপুল চন্দ্ৰ দাস আৰু ইতি গগৈ বাইদেউ ডাঙৰীয়া সাহস দিছে। আৰু আপোনালোকে হয়তো জানে মই 1 জানুৱাৰী দিনাখন আচলতে মই হঠাৎ অসুস্থ হৈ পৰিছিলোঁ, আৰু তেতিয়া ইমনৰ শ্বুটিং চলিয়ে আছিলে, আৰু তাতকৈ ডাঙৰ কথা মই হস্পিটেলত থাকোঁতে ভাবিছোঁ যে ইমনখনৰ শ্বুটিং হৈ গ'ল, এতিয়া মই চাগে বেড ৰেষ্টত বহুত দিন থাকিব লাগিব, ইমান দিনৰকৈ চিনেমা এখনতো ৰৈ থকা সম্ভৱ নহয়। কিন্তু আহি যেতিয়া মই এমাহ 1.5 মাহৰ বেড ৰেষ্টৰ পাছত মই যেতিয়া ঘূৰি আহিলোঁ আকৌ সাংস্কৃতিক জগতলৈ, তেতিয়া আহি পেলাই গম পাইছোঁ যে ইমনৰ মোৰ সেই চৰিত্ৰটো শ্বুটিঙৰ কাৰণে ইমনৰ শ্বুটিং ৰখাই থৈছে, আৰু মানে ইমনৰ প্ৰযোজক প্ৰযোজিকাই মানে বিষ্ণুমধ্য চাকি জ্বলাইছে যে, আৰু ভগৱানক কৈছে যে এই চৰিত্ৰটো তাকে দিছোঁ, সিয়ে আহি ঘূৰি আহি কৰিব, ইমান আত্মবিশ্বাসেৰে যে সেই চৰিত্ৰটো আচলতে মোৰ কাৰণে থলে, তাৰ কাৰণে প্ৰযোজক প্ৰযোজিকাক বহুত বহুত ধন্যবাদ, আৰু লগতে অসমবাসী ৰাইজকো বহুত বহুত ধন্যবাদ। আপোনালোকৰ আশীৰ্ষৰ মাজেৰে আচলতে মই আজি আকৌ ধুনীয়াকৈ কাম কৰিব পাৰিছোঁ। ইমনক লৈ এটা আবেগ আছে, সেই সুস্থ হোৱাৰ পিছত ইমনখন মই কৰিছোঁহি, গতিকে মই নিজেও এক্সাইটেড হৈ আছোঁ, আৰু আপোনালোকে ইতিমধ্যে সিদ্ধাৰ্থ দাই কৈছে এখন খুব ধুনীয়া চিনেমা, জাক জমকতা ইমান নাই, কিন্তু আগতে আমি অসমীয়া ৰাইজৰ অসমীয়া চিনেমাৰ প্ৰতি হেঁপাহ দেখিছোঁ, যেতিয়া যৌৱনে আমনি কৰে, বুকুৰ মাজত জ্বলে, আজলি নব, এনেকুৱা আমি হল, সেই হল ভাঙিবলগীয়া কৰা পৰিস্থিতিৰ পৰা আদি কৰি বাছ ভাড়া কৰি মানুহ অহা, আমি নিজেও গৈছিলোঁ তেনেকৈ চাবলৈ অহা, যেতিয়া যেতিয়া ভাল চিনেমা আহিছে অসমীয়া দৰ্শকে আচলতে আঁকোৱালি লৈছে, আৰু যেনেকৈ লাষ্টলি এতিয়া ৰঘুপতি হওক,
ৰত্নাকৰ হওক, মিছন চাইনা হওক, কাঞ্চনজংঘা হওক, স্বৰ্গৰত হওক, সেই দৰ্শকে বিপুল সমাদৰ দিছে, সঁহাৰি জনাইছে। তাৰ মাজতে আহিছে ইমন, আৰু আমি চিন্তা কৰি ইমনখন আমি সকলোৱে চিন্তা কৰি পেলাই এটা ভাবিলোঁ যে মানুহক অলপ ফ্ৰী মাইণ্ডত চাব পাৰিলে চিনেমাখন ভাল। সেইকাৰণে গৰমৰ বন্ধতে আমি ভাবিলোঁ যে চিনেমাখন গৰম বন্ধত ৰিলিজ দিলে ভাল হ'ব। সেইকাৰণে 5 জুলাইত ডেটটো সিদ্ধান্ত কৰা হ'ল, যাতে অভিভাৱক হওক, ল'ৰা ছোৱালী হওক, যিহেতু সকলোৱে বহি চাব পৰা এখন চিনেমা, এটা টাইট কাহিনীৰে, এটা বৰ ধুনীয়া কাহিনীৰে এখন চিনেমা 5 জুলাইত আহি আছে গৰম বন্ধত। গতিকে আপোনালোকৰ যোগেদি, সংবাদ মাধ্যমৰ যোগেদি গোটেই অসমবাসী ৰাইজক আহ্বান জনাইছোঁ, অনুৰোধ জনাইছোঁ যে আপোনালোকে চিনেমাখন চাওক। আপোনালোকে পইচা খৰচ কৰি যিহেতু আহিব, আপোনালোকে চাওক, যদি বেয়া পায় আমাক ভুলবিলাক আঙুলিয়াই দিব, আৰু যদি ভাল পায় আপোনালোকে সঁচাকৈ ভাল কাহিনী, যদি ভাল পায় আপোনালোকে নিজে প্ৰচাৰ কৰিব বুলি আমি আশাবাদী। আৰু মই মোৰ সৌভাগ্য প্ৰতিভাবাৰ আমি যি গৰাকী অভিনেত্ৰী, আমি সৰুৰ পৰাই অভিনয় চাইছোঁ, দেৱজিৎ মজুমদাৰ তেখেতৰ অভিনয় চাইছোঁ, সেইসকল ব্যক্তিৰ লগত মই অভিনয় কৰিবলৈ পাইছোঁ, সিদ্ধাৰ্থ দাৰ লগত টিভি পৰ্দাত, এবাৰ স্ক্ৰীন চিনেমা পৰ্দাত একেলগে স্ক্ৰীন শ্বেয়াৰ কৰিব পাইছোঁ, এইটো মোৰ বিৰাট ভাল লাগিছে। সেইকাৰণে মই নিজেও এক্সাইটেড, আৰু তাৰ সুযোগতে সকলোকে কওঁ আৰু সংবাদকৰ্মীসকলক ধন্যবাদ, গোটেই অসমৰ লগতে আজি নগাঁও সংবাদকৰ্মীসকলক বহুত বহুত ধন্যবাদ। ইমনৰ প্ৰচাৰৰ ক্ষেত্ৰত, লগতে অসমীয়া চলচ্চিত্ৰ প্ৰচাৰৰ ক্ষেত্ৰত সংবাদ মাধ্যমে বহুত অৰিহণা আছে, আৰু আজিও আমাক এইখিনি সহায় কৰাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। কে কে মোহনৰ জুতিটো নাপায়, কে কে মোহনৰ জুতিটো আচলতে ইয়াতে বেলেগকৈ কৰা হৈছে চৰিত্ৰ দুটা, কিন্তু এই চৰিত্ৰ আমি দুয়োজন বন্ধুৱে, আৰু তেনেকুৱা হাস্যৰসিক কিছুমান চিন আছে ইয়াতো, ইয়াতো সেই হাস্যৰসটো পাব, কে কে মোহনৰ চৰিত্ৰটো নাই খালি। আমি প্ৰথমে ইমনৰ পৰিয়ালৰ তৰফৰ পৰা আমাৰ নগাঁৱৰ সংবাদকৰ্মীসকলৰ জৰিয়তে আমি অসমবাসীক আমি আহ্বান জনাইছোঁ যে আপোনালোকে ইতিমধ্যে গম পাইছে যে 5 জুলাইত ইমন বুলি এখন অসমীয়া ছবি আহি আছে আমাৰ হলসমূহলৈ। গতিকে আমি আপোনালোকক আহ্বান জনাইছোঁ যে চিনেমাখন আপোনালোকে চাওক, উপভোগ্য চিনেমা হ'ব, পাৰিবাৰিক চিনেমা, আৰু চাই আমাক উৎসাহিত কৰিব। লগতে প্ৰচাৰৰ বাবে আপোনালোক এইদৰে আগবাঢ়ি আহিল বা অসমীয়া চিনেমাৰ প্ৰতি আপোনালোকৰ সংবাদকৰ্মীসকলৰ, সন্মানীয় সংবাদকৰ্মীসকলৰ যি আগ্ৰহ, তাৰ বাবে আমি আপোনালোককো ধন্যবাদ জনাইছোঁ প্ৰচাৰত আমাক এইদৰে ইমনক সহায় কৰাৰ বাবে। থেংক ইউ। আচলতে পাৰিবাৰিক চিনেমা এখন, কণমানী এজনী কাহিনী এটা, তাতে ধনী দুখীয়া, গাঁও টাউন এনেধৰণৰ কথাবোৰ থাকিব। মৃদুল দাই লিখিছে, মৃদুল বৰা তেখেত, তেখেত ছিনিয়ৰ ৰাইটাৰ আৰু খুব ধুনীয়া লিখিছে তেওঁ। আৰু এখন চিনেমাত আমি যিবোৰ বিচাৰোঁ, চাউথক নকল নকৰাকৈ বা বলিউডক নকল নকৰাকৈ, আমাৰ মানে এইটো কি ক'ব, যিটো আমাৰ অৰ্গেনিক মৌলিক এটা চিন্তা, গান হওক বা থ্ৰিল হওক, ট্ৰেজেডি, কমিক, গোটেইখিনি ৰাখি ফুল মনোৰঞ্জনমূলক, মানে যাতে মানুহৰ পইচাটো অন্ততঃ অথলে নাযায়, চাই অন্ততঃ সন্তোষ পায়, সেইবোৰ কথা মনত ৰাখিয়ে বনাইছে অসীম দাই, পৰিচালক অসীম বৈশ্য। সংগীত ঈশ্বৰলাল বৰুৱাদেৱ, আৰু এটা গানতো জুবিন দাই কণ্ঠদান কৰিছে, যিটো ইউটিউবত চাৰ্চ কৰিলে পাব, চকু মুদি জপিয়াম, আৰু চাইছে, সেইটো যথেষ্ট আঁকোৱালি লৈছে, তাৰ কাৰণেও থেংক ইউ। আৰু আমাৰ নীল আকাশ আৰু আমাৰ ইমন কাশ্যপে বাগৰুম্বা বুলি গানটো গাইছে, সেইটো ইউটিউবত চাৰ্চ কৰিলে পাব, বাগৰুম্বা বুলি, সেইটো মানুহে আঁকোৱালি লৈছে, ভাল, মানে ভিউৱাৰ্ছ ভাল। আৰু দীক্ষয়েও গাইছে, গানকেইটা ভাল হৈছে, ভাল পাইছে মানুহে। আৰু ঈশ্বৰলাল দা তেখেতৰ সংগীত হ'ব, শ্বুটিংটো গুৱাহাটীত হৈছে অলপ, তাৰপিছত দুধনৈত হৈছে, গোৱালপাৰা, তেনেকৈ হৈছে ওচৰ পাজৰে। কমপ্লিট কৰোঁতে আমাৰতো প্ৰায় মানে নিমিলে যে স্কেডুলবিলাক, ই অসুখতো পৰিল দীপজ্যোতি কেওঁ, তেনেকৈও ৰ'ব লগা হৈছে, আমাৰ প্ৰায় এমাহৰ ভিতৰত কমপ্লিট হৈছে আৰু। অভিনয় কৰিছে আমাৰ লগত আছে শ্ৰদ্ধা বা, আমাৰ প্ৰতিভা বা আছে, আমাৰ ভাই সিদ্ধান্ত আছে, দেখিছে দীপজ্যোতি কেওঁ, মৰমৰ মোহন আছে, আমাৰ জুন্দা আছে, ধুনীয়া চৰিত্ৰ এটা জুন্দাই কৰিছে নিগেটিভ, আৰু মই জড়িত, লগতে আমাৰ শ্ৰদ্ধা নগাঁৱৰে দেৱজিৎ দা আছে, মাধুৰীমা চৌধুৰী বা আছে, আমাৰ মুন্মী ফুকন আছে, স্নিগ্ধা গগৈ আছে, তাৰপিছত আৰু আমাৰ বিকিদা আছে, জুন্দা ইমান গুণ্ডা বিকিদা, গতিকে আৰু হয়তো কাৰোবাৰ নাম এতিয়া মনত পৰা নাই, আকৌ মনত পৰিলে মই কৈ দিম। বাজি থাকে মানে এখন এখন মানে গাঁৱৰ পটভূমিত এখন সুন্দৰ চিনেমা, এজনী সৰু ছোৱালীৰ ওপৰত, সকলোৱে ভালেই কৰিছে,
মানে মোৰ দৃষ্টিত গোটেই চিনেমাখনেই ধুনীয়া, মোৰ নিজে কৰিও ভাল লাগিছে। এই ভাতৃসমূহ দুটা ল'ৰা পাইছোঁ, সেই ইয়াতে তিনিটা, সিহঁতৰ লগতো কাম কৰিছোঁ, ভাল লাগিছে। আৰু মই আমি আশাবাদী, এই সাংবাদিক মানুহৰ সাংবাদিকৰ মাধ্যমেৰে মই আপোনালোকক ক'ব বিচাৰিছোঁ, অসম চিনেমাখন চাওক, আপোনালোকে ভাল পাব নিশ্চয়। আৰু এই চিনেমাখন সৰুৰ পৰা ডাঙৰলৈকে সকলোৱে চাব পৰা এখন সুন্দৰ চিনেমা। এজনী ছোৱালী কেনেকৈ ডাঙৰ হ'ল, কি হ'ল তাই, ভৱিষ্যত কি হ'লগৈ, ইত্যাদি ইত্যাদিৰ ওপৰত আৰু চিনেমাখন বৰ সুন্দৰ এখন চিনেমা উপভোগ কৰিব পাৰিব। অভিজ্ঞতা সঁচাকৈ খুব ভাল আৰু মই নিজকে লাকি বুলি ভাবোঁ যে খুব ধুনীয়া এটা চৰিত্ৰ ৰূপায়ণ কৰিব পাৰিছোঁ মই ছবিখনত। খুবেই আশাবাদী দৰ্শকসকলে আগবাঢ়ি ল'ব বুলি। এনেই সচৰাচৰ মই চিৰিয়েলবিলাকত খুব এটা অমায়িক কেৰেক্টাৰ এটা কৰি থাকোঁ, এইটো চৰিত্ৰ কৰিবলৈ পাই মই খুবেই সুখী হৈছোঁ, কাৰণ এই চৰিত্ৰটো এটা বস্তিৰ উদণ্ড যুৱকৰ চৰিত্ৰৰে মানে মই ৰূপায়ণ কৰিছোঁ। আশা কৰোঁ যিমানখিনি কৰিছোঁ দৰ্শকসকলে চাই আগবাঢ়ি ল'ব। ই সংবাদ মাধ্যমৰ জৰিয়তে একোৱেই কওক যে আহক আপোনালোকে ছবিগৃহলৈ 5 জুলাই তাৰিখ ইমন চাওক আৰু আমাক আগবাঢ়ি যোৱাত সুযোগ দিয়ক। আৰু মই ডাঠি ক'ব পাৰোঁ যে এই ছবিখন চাই আপোনালোকে নিৰাশ নহয়, কাৰণ এই ছবিখন পৰিয়ালৰ সকলোৱে বহি চাব পৰা এখন ছবি। গতিকে আহক আমাক উৎসাহিত কৰক, ছবিখন চাওক। ধন্যবাদ।